পোটৰ অভয়পুৰীত আই মানুহৰ ৰুদ্ৰৰূপ প্লাবিত অৰ্ধ শতাধিক ৰাজহ গাঁও আই নৈ গৰাখহনীয়া অব্যাহত আছে। বাঁহবাৰীত পুনৰ ৰাতিপুৱাৰ পৰা আই নৈয়ে সন্ত্ৰাস চলাইছে। ৰাতিপুৱা উটুৱাই নিয়ে মহন্ত মণ্ডলৰ ঘৰ বাৰী। আনহাতে যোৱা কেইবাদিন ধৰি ধাৰাসাৰ বৰষুণৰ ফলত আই আৰু মানাহ নৈ জলপৃষ্ঠ বৃদ্ধি পাই প্লাবিত কৰিলে ন ন অঞ্চল। আই আৰু মানাহ নৈ পানীয়ে বুৰাই পেলালে মানিকপুৰ আৰু সিজনগ্ৰাম ৰাজহ চক্ৰৰ অন্তৰ্গত অৰ্ধ শতাধিক ৰাজহ গাঁও। মানিকপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত লুংজাৰ এক আৰু ধুবুৰী নোৱাপাৰা ভাণ্ডাৰা জামদহা জলমগ্ন। সিজনগ্ৰাম ৰাজহ চক্ৰৰ অন্তৰ্গত দুই নং বাঁহবাৰী নাম্বাৰপাৰা বাংলাপাৰা বালাৰচৰ গোৱালপাৰা জপেয়া মূলবাৰী আদি অঞ্চল জলমগ্ন। মানাহ নৈ পানীৰ তলত নাম্বাৰপাৰাত অনুষ্ঠিত কৰা নিউ ববি চাৰ্কাছ ইফালে গেৰুৱাবাৰীত জামদহা ৰাস্তাৰ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। বানাক্ৰান্ত লোকসকলৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। পশুধনৰ মাজত খাদ্য সংকটে দেখা দিছে। জিলা প্ৰশাসনক বানাক্ৰান্ত লোকসকলক সহায় কৰাৰ বাবে আহ্বান জনাইছে। পৰিমাণে ক্ষতি হৈ গ'ল, মানে যোৱা ৰাতি যিটো বানপানী হ'ল পকাখনতে যোৱা ৰাতি আমি ইয়াতে শুই আছিলোঁ পৰিয়ালটো সহ, মানে পুৱা তিনিটামান বজাত মানে পানীৰ যিটো হোম হোম শব্দ হ'ল সেই শব্দতে সাৰ পালোঁ। সাৰ পাই উঠি চাওঁ মানে পুৰা গদাখনীয়াত ভাঙি আছে, ভাঙি ভাঙি পুৱাতে মই ঘৰটো উঠাই লৈ গ'ল। যোৱাবিলাকে দেখিলোঁ যথেষ্ট ক্ষতিসাধন হৈছে। চৰকাৰে হওক বিধায়ক হওক চাইকেল অফিচৰ পৰা কিবা আপোনালোকৰ ব্যৱস্থা কৰি দিছে নেকি? কিবা অলপ দিছিলে সাহায্য না, গড়খনে রোধ করার কারণে কি ব্যবস্থা করেছিল? মানে মাথারি এটা দিছে, কিন্তু সেই মাথারি যথেষ্ট পরিমাণে মানে নিরাপদ নহয়। মানিকপুরের পৰা আব্দুল করিম আকন্দর রিপোর্ট, অসম আদিত্য।